কাইলৈ অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। মুঠ 39টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া। 345গৰাকী প্ৰাৰ্থী ভাগ্য নিৰ্ণয় কৰিব মুঠ 73,44,631গৰাকী ভোটদাতাই। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ ৰাওনা হ'ব প্ৰিজাইডিং আৰু পলিং বিষয়াসকল। বৃহস্পতিবাৰে পুৱা 7 বজাৰ পৰা বিয়লি 6 বজালৈ অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। এইবাৰ কোভিড বিধি অনুসৰি অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া। মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিছে নিৰ্বাচন আয়োগে। আর এই মুহূর্তে আমি সংযুক্ত হয়েছো আমার সাংবাদিক প্রাঞ্জল দাসের সঙ্গে মরিগাঁওর। প্রাঞ্জল, আপনার ওসলে আইসো, যেহেতু কাইলৈ দ্বিতীয় পর্যায়ের নির্বাচনের ভোটগ্রহণ প্রক্রিয়া, এই মুহূর্তে কি পরিবেশ দেখবলে পাওয়া গেছে? পোলিং আর প্রিজাইডিং বিষয়া সকল নিশ্চিতভাবে সাজু হয়েছে? নিশ্চয় ঋতুপর্ণা, কালিলৈ যিহেতুকে দ্বিতীয় পর্যায়ের নির্বাচন অনুষ্ঠিত হব, অন্যান্য সমষ্টির লগতে মরিগাঁও জেলার 3টা সমষ্টি, মরিগাঁও, লাহরিঘাট, জাগিরোডতো নির্বাচন অনুষ্ঠিত হব ভোটগণনা। তার বাবে ইতিমধ্যে যিসকল নির্বাচনত যিসকল কর্মচারী আর বিষয়া জড়িত হয়েছে তেওঁলোকক নির্দিষ্ট যিসমূহ পলিং সেন্টার আছে তালৈ পঠিয়াবর বাবে ইতিমধ্যে ব্যাপক প্রস্তুতি চলিছে। আর পুৱাৰে পৰা দেখা গৈছে ইয়াত আসলে সকলোকে মাস্ক পরিধান করে ভিতর প্রবেশ করাটো বাধ্যতামূলক করা হয়েছে। আর আমি দেখাইছো যে এই মরিগাঁও যে মহাবিদ্যালয় আর মরিগাঁও ডায়েট ফিল্ডখন আসলে নির্বাচন কন্ট্রোল রুম হিসাবে ইয়াত ব্যবহার করা হয়েছে। আর আমি দেখাইছো ইতিমধ্যে যদি ইভিএম লৈ পেলাই ইতিমধ্যে আহিছে কর্মচারী সকল, এই সকল নির্দিষ্ট স্থানলৈ প্রেরণ করা হব। আর আমি দেখাইছো যে যিহেতুকে কালিলৈ দ্বিতীয় পর্যায়ের নির্বাচন, ইয়াত প্রায় 900তকৈ অধিক পলিং সেন্টার আছে যিসকল যত কর্মচারীসকলক নিয়োজিত করা হব। আর আমি জানিবলৈ চেষ্টা করিম উঠি ললে ভাল ডিসি বাইদেউ আহিব কব কেনে ধরনের প্রস্তুতি চলিছে ইয়াত, কিমান কর্মচারী প্রায় আমার 4,000 কর্মচারী আমি পুলিং প্রিজাইডিং বিষয়া হিসাবে নিয়োগ করা হয়েছে। যেহেতু আপনাদের জানে 902টা পুলিং স্টেশন আছে গোটেই জেলাখনত, 902টা পুলিং স্টেশনের বিপরীতে এজন প্রিজাইডিং অফিসার, ফার্স্ট পুলিং, সেকেন্ড পুলিং, থার্ড পুলিং অফিসার থাকে। তারপরে আমার প্রতিটি পুলিং স্টেশনত দুজনকৈ সিকিউরিটি পার্সনেল থাকিব। আর যা ক্রিটিক্যাল পুলিং স্টেশন আছে সেইবিলাকত আমার 21জনকৈ মাইক্রো অবজার্ভার থাকে। কোভিডর ক্ষেত্রে কেনে ধরনের ব্যবস্থা করা হয়? কোভিডর ক্ষেত্রে কোভিড প্রটোকল আমি ফলো করছো, যিখিনি ইলেকশনের গাইডলাইন সেইমতে ইতিমধ্যে প্রত্যেকটা পুলিং স্টেশন স্যানিটাইজ করা হয়েছে। আজি 2-3 দিন ধরে আমার স্যানিটাইজ করা হয়েছে। তারপরে কোভিডর যিখিনি কিট সেইখিনি দিয়া হয়েছে, তেওঁলোকে ফেস মাস্ক, ফেস শিল ব্যবহার করব আমার পুলিং প্রিজাইডিং বিষয়ায়। আর প্রত্যেকটো পুলিং স্টেশনত সোমার আগতে থার্মেল স্ক্যানার দি পেলায় আমার ভোটার সকল স্ক্যানিং করা হবে। ধন্যবাদ। আর আমি দেখাইছো যে সামগ্রিকভাবে নির্বাচন যে কন্ট্রোল যে রুম আসলে এই ইয়াতে সকল নির্বাচনের প্রতিটি বিষয় তত্ত্বাবধান করা হব। আর ইতিমধ্যে পুৱাৰে পৰা যিসকল বিষয়া কর্মচারী কর্মচারী সকল উপস্থিত হয়েছেহি, ইয়ার প্রায় নির্দিষ্ট যিসমূহ গন্তব্য স্থান আছে তালৈ তেওঁলোকে যাত্রা করব। আর আমি তেওঁলোকৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা করিম। হয়, কোর পৰা আহিছে আপুনি? কত? মই জৰাবাৰীৰ পৰা আহিছো। কত পৰি? মই এতিয়া আপোনাৰ মই ৰিজাৰ্ভতে আছো, মই এতিয়ালৈকে পোৱা নাই ক'তো। হয় হয়, নিশ্চয়। আৰু দেখা গৈছে সামগ্ৰিকভাৱে যি মৰিগাঁও মহাবিদ্যালয় চৌহদৰ দৃশ্য, আৰু ইতিমধ্যে কৰ্মচাৰীসকলে যি তেওঁলোকৰ গন্তব্য স্থানৰ যি তালিকা সেই তালিকা আর ইয়ার দৃশ্য আমি দেখাইছো মরিগাঁওর সকল সাজু হয়ে আছে যেহেতু কোভিড প্রটোকল অনুসরি এবার অনুষ্ঠিত হব ভোটগ্রহণ প্রক্রিয়া। কিছু সময় পিছতে রওনা হব পোলিং আর প্রিজাইডিং বিষয়া। আমাক দেখাইছে পোনপটিয়া সম্প্রচার আমার সাংবাদিক প্রাঞ্জল দাসে। বিভিন্ন আসলে ইয়াত কেন্দ্র স্থাপন করা হয়েছে চিকিৎসা সংক্রান্তীয় বিষয়ের পর আরম্ভ করে সকল ধরনের ব্যবস্থা ইয়াত করা হয়েছে। আর কিছু সময় পিছতে ইয়াত ইভিএম হু প্রদান করা হব, ইভিএম প্রদান করার পিছতে তেওঁলোকে যাত্রা করব। আর বিশেষকৈ এবার কোভিড প্রটোকলের ক্ষেত্রে যথেষ্ট ব্যবস্থা করা হয়েছে। কত কত মই টিচার নহয় আসলে খুরাক থাকলে আসলে নিশ্চয়। আর
দেখা গৈছে সকলোৰে মাস্ক ফেস মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰা হৈছে আৰু আমি দেখুৱাই আছো এনেধৰণে আচলতে বৃহৎ পেণ্ডেলৰ ব্যৱস্থা কৰা হৈছে আৰু আজি যিহেতুকে বতৰ যথেষ্ট সেমেকা সেমেকা বতৰৰ বাবে এনেধৰণে কৰ্মচাৰীসকলক কৰ্মচাৰীসকলে সাজু হৈছে নিৰ্বাচনত যাবৰ বাবে আৰু ক'ত ডিউটি কৰিছে মোৰ মায়ঙত ডিউটি পৰিছে মই জাগীৰোড সমষ্টিৰ অন্তৰ্গত মায়ঙত ডিউটি পৰিছোঁ কেনেধৰণৰ আশা মানে বতৰটোতো ভালেই হৈছে আজি আকৌ কালিলৈকে যথেষ্ট গৰম আছে যদি ঠাণ্ডা পৰিছে আশা কৰোঁ ভোটাৰসকলেও আহি পেলাই কালিলৈ ভালকৈ ভোট দিব চাগে সেইটোৱে আশা কৰিবলৈ ওলাইছোঁ আৰু এইসকল কৰ্মচাৰী বৃহৎ সংখ্যক প্ৰাঞ্জল দাস আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আমাৰ আন এজন সাংবাদিক সাজু হৈ আছে মুকুতা শৰ্মা মুকুতা শৰ্মা আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু সম্পূৰ্ণ কোভিড প্ৰট'কল মানি এইবাৰ অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া কিদৰে সাজু হৈছে সকলো আপোনাৰ পৰা সবিশেষ এই মুহূৰ্তত জানিব বিচাৰিছোঁ কি দৃশ্য দেখিবলৈ পোৱা গৈছে মানে ক'বই লাগিব যে মঙলদৈ নিৰ্বাচনী জিলাত চাৰিটা সমষ্টি আছে দলগাঁও কলাগাঁও শিৱপ্ৰধা আৰু মঙলদৈ এই চাৰিটা সমষ্টিত কাৰণে ইতিমধ্যে সাজু হৈ পৰিছে আৰু আজিয়েই পুলিং পিজানী হৈ ৰাওনা হ'ব আৰু এই মুহূৰ্তত মঙলদৈ মহাবিদ্যালয় বুজিছোঁ মঙলদৈ মহাবিদ্যালয় এইদৰে পুলিং পিজানী বিষয়সকল আহি পাইছে আৰু এটা পৰিৱেশ মানদণ্ড দেখুৱাইছে সামগ্ৰিক পৰিৱেশ এই কলেজৰ পৰাই এই স্থানৰ পৰাই নিজ নিজ স্থানলৈ গুচি যাব সকলো আৰু অহাকাইলৈ যি নিৰ্বাচন সেই নিৰ্বাচনৰ কাৰণে তেওঁলোকে ভোটগ্ৰহণ কৰিব আৰু ক'ব লাগিব যে কোভিড প্ৰট'কল মানি এইবাৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু দেখা গৈছে সামগ্ৰিক পৰিৱেশ যিটো সুন্দৰভাৱে চলাবলৈ জিলা প্ৰশাসনে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে আৰু মই পোনপটে যাম জিলা উপায়ুক্তগৰাকী আছে তেখেতৰ যাম ছাৰ কোভিড প্ৰট'কল মানি এইবাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব হয় এইবাৰ আমাৰ ইয়াতে আমি যি 1201 পুলিং ষ্টেচনত নিৰ্বাচন চাৰিটা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত কৰিম ইয়াৰ কাৰণে আমি সম্পূৰ্ণ কোভিড প্ৰট'কল অনুসৰি আমি ইয়াত নিৰ্বাচন অনুষ্ঠিত কৰিব বিচাৰিছোঁ সেইকাৰণে আপোনালোকে দেখিছে সকলোৱে মাস্ক পিন্ধা হৈছে গতিকে আমি যোৱাকালিয়েই আমাৰ যিখিনি কোভিডৰ লগত যিখিনি মেটেৰিয়েল দিয়া হৈছে এইখিনি আমি ছেক্টৰ অফিচাৰসকলে BLOৰ হাতত জমা দিয়া হৈছে লগতে চেনিটাইজ কৰাৰ ব্যৱস্থা চাবোন এই সকলো বস্তু আমি আগতীয়াকৈ কেন্দ্ৰত পোৱাইছোঁগৈ এতিয়া ছেক্টৰ অফিচাৰসকলে ইতিমধ্যে আমাৰ আহিছে আৰু আমাৰ পুলিং পিজানী সকলো আহিছে তেওঁলোকে এতিয়া পাৰ্টিবিলাক লাহে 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 আমাৰ নিৰ্দিষ্ট গন্তব্যস্থানলৈ প্ৰস্থান কৰে ভোটগ্ৰহণ কেন্দ্ৰ কিমান কৰ্মচাৰী আমাৰ ভোটগ্ৰহণ কেন্দ্ৰ মুঠতে 1201 কালি 53টা ভোটগ্ৰহণ কেন্দ্ৰ আমাৰ দুৰ্গম হিচাপে চিহ্নিত কাৰণে কালি পঠাই দিছোঁ আৰু বাকীখিনি পুলিং ষ্টেচন এতিয়া আজি যাব গতিকে আমি ভাবিছোঁ অহা 2-3 বজাৰ ভিতৰত সকলো গৈ গন্তব্যস্থান পাব আৰু আমাৰ যিহেতু নিৰ্বাচন আয়োগৰ নীতি মানে সিদ্ধান্ত অনুসৰি আমি সকলো যাৱতীয় ৰেম্প খোৱা পানীৰ ব্যৱস্থা টয়লেট এই সকলো কৰিছোঁ গতিকে মই আশা ৰাখিছোঁ যে দৰং জিলাত এক স্বচ্ছ নিকা আৰু সুস্থ বাতাৱৰণৰ মাজত এটা নিৰ্বাচন অনুষ্ঠিত হৈছে ভোটগ্ৰহণ কেন্দ্ৰত আমাৰ এজন হোমগাৰ্ড থাকিব এজন অসম পুলিচৰ মানুহ থাকিব আৰু লগতে আমাৰ 4জনকৈ আমি পেৰামিলিটাৰী ফ'ৰ্চ দিয়া হ'ব আমাৰ যিহেতু 24টা কোম্পানী আহি দৰং জিলাত উপস্থিত হৈছে আৰু তাৰ লগত ছেক্টৰ অফিচাৰ আৰু জোনেল অফিচাৰসকলে পুলিচ আৰু ছিকিউৰিটি দিব গতিকে মই ভাবোঁ ইয়াত সুস্থ বাতাৱৰণৰ মাজত এটা নিৰ্বাচন অনুষ্ঠিত হ'ব প্ৰথমৰ কাৰণে মহিলা প্ৰায় 100 চেণ্টাৰ চলাব বুলি গম পোৱা গৈছে মহিলাৰ দ্বাৰা পৰিচালিত নাই আমি 100টাৰ পৰা আমি কমাই আনি 50টালৈ কৰিলোঁ যিহেতু বতৰ অকণমান বেয়া গতিকে আমি দুৰ্গম অঞ্চললৈ মহিলাসকলক পঠাব খোজা নাই আমি মুঠ 50টা ভোটগ্ৰহণ কেন্দ্ৰ কৰিছোঁ তাৰে 40টা আমাৰ মঙলদৈ টাউনৰ আশে পাশে হ'ব আৰু 8টা ছিপাজাৰত বাকী 2টা আমাৰ খাৰুপেটীয়াত হ'ব অকল মহিলাই পৰিচালনা কৰিব আৰু সেইবিলাক আমি তাৰে 2-4টাক আমি মডেল পুলিং ষ্টেচন হিচাপে চিহ্নিত কৰিছোঁ তাত সকলো সা সুবিধা থাকিব আছিলে দৰঙৰ উপায়ুক্ত আৰু ক'ব লাগিব যে মঙলদৈ জিলাৰ নিৰ্বাচন জিলাৰ 4টা সমষ্টিৰ কাৰণে ইতিমধ্যে ভোটগ্ৰহণ আজি কাইলৈ হ'ব তাৰ কাৰণে এই পুলিং পিজানী বিষয়সকল আজি সাজু হৈ পৰিছে আৰু কিছু সময় পিছত তেওঁলোকৰ ৰাওনা হ'ব আৰু সকলো ইতিমধ্যে আহি পাইছে ক'ব লাগিব আমি দেখিছোঁ সামগ্ৰিক পৰিৱেশ ইতিমধ্যে পায় 24গৰাকী প্ৰাৰ্থী ভাগ্য কাইলৈ যি নিৰ্ণয় হ'ব বন্দী হ'ব তাৰ কাৰণে ইতিমধ্যে সাজু কৰা হৈছে আৰু এই ৰহীসকলে কোন ক'ত পৰিছে তেওঁলোকে নিশ্চয় তেওঁলোকে চোৱা দেখা গৈছে আমি যদি যাম সামগ্ৰিক পৰিৱেশ আমি দেখিবলৈ বিচাৰিছোঁ কি ক'ব সাজু হৈ আহিছে হয় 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 সাজু হৈ আহিছোঁ অঁ যাম বুলি ভাবিছোঁ আৰু আজি মোৰ দলগাঁও সমষ্টিত কি ক'ব সাজু হৈ আহিছে আপোনালোকে নিৰ্বাচনৰ সাজু হৈ আহিছোঁ একদম ৰেডি আহিছোঁ অঁ কেনেকুৱা প্ৰস্তুতি প্ৰস্তুতি এতিয়া আহিছোঁ ওলাই পেলাই কি হয় নাজানো
কি করে এটা গম পোৱা নাই হওয়া নাই পুরো কোভিড প্রোটোকল মানিব লাগিব কোভিড মানিব লাগিব ডিস্টেন্স এটা সফট ডিস্টেন্স আমি বুঝিব লাগিব দৰং জিলাৰ অন্তৰ্গত চাৰিটা সমষ্টি অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু সকলো সাজু হৈ আছে কাইলৈ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ বাবে এই মুহূৰ্তত মুকুতা শৰ্মা আপোনাক ধন্যবাদ জনাইছোঁ।